নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ চুকা শাকেৰে ৰন্ধা মাছৰ জোলৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহক তেতিয়াহ'লে ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। চুকা শাকখিনি ভালকৈ ধুই প্ৰথমতে কাটি ল'ব লাগিব। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো চাই ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। শাকখিনি মিহি মিহিকৈ কটা হৈ গৈছে। এতিয়া বিলাহীটো মিহি মিহিকৈ কাটি ল'ব। খুবেই সোৱাদ লগা এখন মাছৰ জোলৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব। বিলাহীখিনি কটা হৈছে। এতিয়া মাছখিনিত নিমখ আৰু হালধি ভালকৈ সানি ল'ব লাগিব। কেৰাহী এটা গৰম কৰি ল'ব আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া নিমখ হালধি সানি ৰখা মাছ কেইপিচ দি দিব আৰু মাছ কেইপিচ দুইটা পিঠি ইলুটি সিলুটি কৰি ৰঙচুৱাকৈ ভাজি উঠাই ৰাখিব লাগিব। মাছ কেইপিচ ভজা হৈছে, এতিয়া উঠাই ৰাখিব। সেই মাছ ভজা তেলতে পাঁচফোৰণ আধা চামুচ আৰু জলকীয়া দুটা দি দিব আৰু অলপ সময় ভাজি লোৱাৰ পিছত কাটি লোৱা বিলাহীখিনি দি দিব লাগিব আৰু বিলাহীখিনি দি অলপ সময় ভজাৰ পিছত তাত কাটি লোৱা শাকখিনি দি দিব লাগিব। শাকখিনি দি ভালকৈ মিহলাই ল'ব আৰু ঢাকনিখন লগাই দিব 2 মিনিটৰ কাৰণে। 2 মিনিট পিছত ঢাকনিখন গুচাই ল'ব। দেখিছেনে শাকখিনি বহুত কমি গৈছে। এতিয়া তাত সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি ভালকৈ মিহলাই ল'ব। এতিয়া জোখমতে গৰম পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব লাগিব আৰু ঢাকনিখন লগাই দিব ভালকৈ উতল আহিবলৈ। ভালকৈ যেতিয়া উতল আহিব তেতিয়া ভাজি ৰখা মাছ কেইপিচ দি দিব। মাছ কেইপিচ দিয়াৰ পিছত ভালকৈ লৰাই ল'ব আৰু ঢাকনি লগাই 10 মিনিটমান সময় ভালকৈ উতলাৰ পিছত গেছৰ জুই নুমাই থ'ব লাগিব। এয়া চুকা শাকেৰে ৰন্ধা মাছৰ জোলৰ ৰেচিপি ৰেডি। ৰেচিপিটো ভাল লাগিলে লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এতিয়া এই ৰেচিপিটো আপোনালোকে গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।